হয় বাংলাদেশত ছাত্ৰ আন্দোলনে ব্যাপক হিংসাত্মক ৰূপ ধাৰণ কৰিলে আৰু বৰ্তমানেও দেশখনৰ পৰিস্থিতি স্বাভাৱিক হৈ উঠা নাই যদিও নতুন চৰকাৰ কালি গঠন হৈছে কিন্তু এতিয়াও অনিশ্চয়তাৰ মাজত সোমাই আছে বহু ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যত বিশেষকৈ অসমৰ বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে বাংলাদেশত পা শিক্ষা গ্ৰহণ কৰি আছিলে কিন্তু তেওঁলোক বৰ্তমানেও উভতি যাব পৰা নাই মোৰ কাষত আছে বৰ্তমান শিৱসাগৰ জেঙনিকটীয়াৰ নিবাসী আবাছ আলী নামৰ চা চিকিৎসা বিজ্ঞানৰ ছাত্ৰগৰাকী তেওঁ চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰম গ্ৰহণ কৰি আহিছিলে বাংলাদেশত আৰু যোৱা বিছ জুলাইত শিৱসাগৰৰ জেঙনীয়া ঘৰত উপস্থিত হৈছিলেহি তেওঁৰ পৰা জানিব বিচাৰিম বৰ্তমান কি পৰিস্থিতি চলি আছে কি সূত্ৰে তেওঁ কি কি গম পাইছে আৰু তেওঁলোকৰ শৈক্ষিক ভৱিষ্যত কোন দিশে গতি কৰিছে কি ভাবে তেওঁলোকে এই সন্দৰ্ভত জানিব বিচাৰিম পুনৰ আহিছো তোমাৰ ওচৰলৈ যে কি ধৰণৰ পৰিস্থিতিৰ মাজে তুমি ঘৰলৈ উভতি আহিছিলা আৰু বৰ্তমান কি পৰিৱেশ বুলি গম পাইছা মইতো উভতি আহোঁতে ঘৰত পৰিস্থিতি বহুত বেয়া আছিলে আমি বহুত বেয়া পৰিস্থিতিৰ পৰা ওলাই মেলি ঘৰ আহিছিলো

মই ডেলা মেডিকেল কলেজৰ আছিলো তোমালোকৰ আমাৰ লগতো এতিয়া অসমত আমি অসমৰ যিমান আমাৰ কলেজৰ অসমৰ যিমান আছিলো আমি আৰু ইণ্ডিয়াৰ আছে কিছুমান যেতিয়া পিছত আহিছে মই গম নাপাওঁ মোৰ কেলে বহুতৰ লগত মোৰ যোগাযোগ নাই চিনিয়ৰ হয় তেওঁলোক আৰু কেইটা টাৰ্ম বাকী আছে তোমাৰ মোৰ আৰু চাৰি বছৰ বাকী আছে কি ধৰণৰ আচলতে তোমালোকৰ পৰিকল্পনা কি আছিলে আৰু কি হৈছে মানে আমাৰ পৰিকল্পনা এটাই আছিলে আমি তাত যাম আমাৰ এম বি বি এছ ডিগ্ৰীটো কমপ্লিট কৰিম কমপ্লিট কৰি আহি আমাৰ ইণ্ডিয়াত এটা এক্সাম আছে এক্সামটো দি আমি ইণ্ডিয়াতে থাকিম বুলি কিন্তু মানে এতিয়া অকণমান আমাৰ চাগে লেট হ'ব মানে অলপ আমি পিছ পৰি আছো অলপ অলপ মানে এমাহ দুমাহ লেট হ'ব চাগে এতিয়া দেখা গৈছে যে এটা সাম্প্ৰদায়িক এটা কৰিছে বা হৈছে সেইবিলাক মানে সাম্প্ৰদায়িক নহব লাগে চব আমি একেলগে থাকিব লাগে কৰিলে হয় আমি যেনেকে আমি থাকো তেনেকে থাকিলে নৰ্মেলকে থাকিলে হয় এতিয়া তেওঁলোকৰ এতিয়াটো হৈছে এতিয়া আমি আৰু কি ক'ব যাম কালি এটাই হৈছে আমি শান্তি সহ ো বহুত বেয়া পৰিস্থিতিৰ পৰা আমি বাচি মেলি আহিছিলো আমি ইণ্ডিয়ান খিনি যিমানখিনি আছিলো কিন্তু এতিয়া শুনা এতিয়া যে শুনিছো যে অলপ কমিছে মানে এইবিলাক প্ৰটেষ্টাৰ নাইকিয়া হৈ গল এতিয়া কিবা বেলেগ হে হৈছে সেইটো ইমান ভালকে আমি গম নাপাম হয় তেওঁ আবাস আলীয়েও আশা কৰিছে যে পৰিস্থিতি স্বাভাৱিক হওক আৰু যি ধৰণৰ মাজে মাজে সাম্প্ৰদায়িক বৰ্তমান সংঘৰ্ষৰ ৰূপ ল'বলৈ আচলতে ৰূপ দিয়া হৈছে কিছুমান ঘটনা সেই সাম্প্ৰদায়িক শক্তিসমূহ যাতে নাশ হওক সকলোৱে কামনা কৰিছে আৰু পুনৰ শান্তি যাতে ঘূৰি আহে আৰু তেওঁলোকে গৈ পাঠ্যক্ৰম যাতে সম্পূৰ্ণ কৰিব পাৰে সেয়াই আশা কৰিছে আৰু ভাৰতীয় যি আচলতে এম্বেচি তেওঁলোকৰ সৈতে যোগাযোগ বৰ্তমান অব্যাহত ৰাখিছে আৰু এক দুই মাহৰ পিছতে হয়তো তেওঁলোকে যাবলৈ সক্ষম হ'ব বুলি আশা কৰিছে